নমস্কাৰ বন্ধু বান্ধৱীসকল, নিখিতাছ কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকলৈ জাতিলাওৰ সবজিৰ এটা ৰেচিপি লৈ আহিছো। এইদৰে জাতিলাও ৰান্ধি খালে খাবলৈ খুবেই সোৱাদ লগা হয়। গতিকে কেনেকৈ ৰান্ধিছো জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। জাতিলাওৰ সবজি ৰান্ধিবলৈ মই প্ৰথমে জাতিলাওখিনি এনেকে টুকুৰা কৰি কাটি লৈছো। লাও মই ইমানখিনিয়ে লৈছো আৰু লগতে এয়া লৈছো 1 কাপ পানীত ভিজাই ৰখা বুটৰ দাইল। বুটৰ দাইলখিনি মই 4-5 ঘণ্টা মানৰ কাৰণে পানীত ভিজাই ৰাখিছিলো। আৰু লগতে এয়া 2টা আলু টুকুৰা কৰি কাটি লৈছো আৰু এয়া 2টা কেঁচা জলকীয়া। এতিয়া প্ৰথমে আমি এই আটাইখিনি বইল কৰি লম। এয়া মই প্ৰেছাৰ কুকাৰ এটা লৈ লৈছো। এতিয়া কুকাৰটোত লাও, বুটৰ দাইল, আলু আৰু এয়া জলকীয়া কেইটা লৈ লৈছো। তাৰ পাছত এতিয়া ইয়াতে সোৱাদ অনুসৰি এয়া দিছো অলপমান নিমখ। এতিয়া ইয়াতে দিম পানী। পানী মই কিমানখিনি দিছো এয়া আপোনালোকক দেখাই দিছো চাওক। এয়া মই প্ৰথমে 1 গ্লাছ পানী ইয়াত দি লৈছো। এতিয়া আৰু আধা গ্লাছ পানী ইয়াতে মই দি দিছো। মুঠতে মই 1.5 গ্লাছ পানী দিছো। পানী বেছি দিব নালাগে, আটাইখিনি ডুব যোৱাকৈ দি ললেই হৈ যাব। এতিয়া প্ৰেছাৰ কুকাৰৰ ঢাকনিখন বন্ধ কৰি দিছো। আৰু গেছৰ ফ্লেম অন কৰি এয়া কুকাৰটো গেছত বহাই দিছো। এতিয়া হাই ফ্লেমত আমি 4টা চিটি দি লম। এয়া মই 4টা চিটি দি লোৱাৰ পাছত গেছৰ ফ্লেম অফ কৰি দিছো আৰু এইখিনি সম্পূৰ্ণ ঠাণ্ডা হ'বলৈ এনেকৈ ৰাখি দিছো। এতিয়া মই পুনৰ গেছটো জ্বলাই এয়া কেৰাহী এটা লৈ লৈছো। এতিয়া মই প্ৰথমে ইয়াতে দিছো ডাঙৰ চামুচেৰে 3 চামুচ কুকিং অইল। তেলখিনি গৰম হ'বলৈ দিছো। তেলখিনি গৰম হোৱাত এয়া দিছো সৰু চামুচেৰে আধা চামুচ পাঁচফোৰণ। পাঁচফোৰণখিনি ফুটিবলৈ লৈছে। তাৰ পাছত এয়া দিছো কেইটামান নৰসিংহৰ পাত, এটা শুকান জলকীয়া আৰু এটা তেজপাত। এতিয়া আটাইখিনি 30 ছেকেণ্ড মানৰ কাৰণে ভাজি লম। তাৰ পাছত এয়া দিছো এটা কাটি লোৱা পিয়াজ। এতিয়া পুনৰ আটাইখিনি আমি ভালদৰে ভাজি লম। পিয়াজখিনি অলপ ৰঙচুৱা হোৱালে এয়া মই 3 ফুটা নহৰু, এডোখৰ আদা খুন্দি লৈছিলো। এইখিনিও এতিয়া ইয়াতে দি দিম। এতিয়া আদা নহৰুৰ কেঁচা গোন্ধ নোযোৱালে আমি এইখিনি অলপ সময় ভালদৰে ভাজি লম। এয়া আটাইখিনি ভজা হৈ গৈছে আৰু আদা আৰু নহৰুৰ কেঁচা গোন্ধও নোহোৱা হৈছে। এতিয়া এইখিনিতে দিম 2টা কাটি লোৱা বিলাহী। এবাৰ মিহলাই লৈছো।
আধা চামুচ হালধি গুড়ি দি আটাইখিনি ভালদৰে মিহলাই দিছো। বইল কৰোতে নিমখ দিছোৱে যিহেতু এতিয়া মই বেছি নিমখ দিয়া নাই, ইমানখিনিয়ে দিছো। পুনৰ আটাইখিনি ভালদৰে মিহলাই দিছো। বিলাহীখিনি গলি যোৱালে আমি 2 মিনিটৰ কাৰণে এইখিনি ভাজি ল'ম। এইখিনি হৈ যাব আৰু ইফালে এয়া কুকাৰৰ প্ৰেছাৰ সম্পূৰ্ণৰূপে নোহোৱা হোৱাৰ পাছত মই ঢাকনিখন খুলি লৈছো। লাও আৰু আলু সিজিছেই। মই আপোনালোকক এয়া বুটৰ দাইল চেক কৰি দেখাইছো। এয়া চাওক ধুনীয়াকৈ সিজিছে। এতিয়া ইয়াতে আটাইখিনি দি আমি ভালদৰে মিহলাই ল'ম। আটাইখিনি ভালদৰে মিহলি কৰি লৈছো। এতিয়া পানীখিনি শুকুৱালে এইখিনি আমি সিজাই ল'ম। আটাইখিনি ভালদৰে হ'বলৈ মই এতিয়া ঢাকনি এখনেৰে হাই ফ্লেমত 2 মিনিটৰ কাৰণে ঢাকি ৰাখিছো। দুই মিনিট ঢাকি ৰখাৰ পাছত মই ঢাকনিখন আঁতৰাই দিছো। আটাইখিনি এবাৰ মিহলি কৰি লৈছো। যিহেতু ঠাণ্ডা পৰিলে আৰু অলপ গোটা হ'বই, গতিকে মই ইমানখিনিতে ৰাখি দিম। এতিয়া একেবাৰে শেষত এয়া কাটি ৰখা ধনিয়াৰ পাত অলপমান দি দিছো। পুনৰ আটাইখিনি এবাৰ ভালদৰে মিহলাই লৈছো। এতিয়া গেছৰ ফ্লেম অফ কৰি দিছো আৰু এয়া বাটি এটাত চাৰ্ভ কৰিছো। এই জাতিলাওৰ চব্জিখন আপোনালোকে ৰুটি, পুৰি, পৰঠা, ভাত সকলো লগতে খাব পাৰিব। খাবলৈ খুবেই জুতি লগা। আপোনালোকে এবাৰ ৰান্ধি খাব। আশা কৰো আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছো। ধন্যবাদ।